হ্যালো গাইজ, নমস্কার সবকে। বহুদিনৰ পিছত আজি এটা ভিডিঅ' বনাম বুলি ভাবিলোঁ। তো ভিডিঅ'টো হ'ল যে কম টকাত আমি কি ছানগ্লাছ পাৰ্চেছ কৰিলে ভাল হ'ব। তো মই যিখন ছানগ্লাছ আজি পিন্ধি আছোঁ, সেই ছানগ্লাছখনে মই আজি অৰ্ডাৰ অনলাইন এমাজনৰ পৰা অৰ্ডাৰ কৰিছোঁ। তো বহুত ভাল হয় ছানগ্লাছখন। তো সেইকাৰণে মই ভাবিলোঁ যে ইয়াৰ ওপৰত মই এটা ভিডিঅ' কৰোঁ, যাতে মোৰ বন্ধুবৰ্গ যদি কিবা এটা ছানগ্লাছ ল'ব বিচাৰে তেনেহ'লে জিম হেলোৰ এই ছানগ্লাছটো ল'ব পাৰে। বহুত ভাল হয়, কমফৰ্টেবলো হয়। তো সবকে মই ৰিকুৱেষ্ট কৰিম, যদি কম টকাত আপোনালোকে ছানগ্লাছ ল'ব পাৰে বা ল'ব বিচাৰে তেনেহ'লে জিম হেলৰ ছানগ্লাছ ল'ব পাৰে। আৰু এই ছানগ্লাছখনৰ লগত মই কি কি পাৰি হৈ আছোঁ। তো এতিয়া মই পাৰ্চেলটো খুলি চাম। ৱাও, বহুত বঢ়িয়া, বহুত ছফ্ট হয় ছানগ্লাছটো, ফিটিংত বহুত ভাল আছে, ভালে আছে, বঢ়িয়া কেন লাগিছে। আৰু এইসমূহ বস্তু ছানগ্লাছখনৰ ভিতৰত আপোনালোকে পাব।